গোলাঘাটৰ বসাভৰলুৱাৰ পৰা ভাহি আহিছে উচুপনি। আপোনজনক হেৰুৱাৰ বেদনাই দহিছে বুকু। আজিও নিমাওমাও বিষ্ণং বসাভৰলুৱা প্ৰাথমিক বিদ্যালয়, দেৰগাঁও ট্ৰেজেডীৰ আজি চতুৰ্থটো দিন। ভয়ংকৰ দুৰ্ঘটনাত আপোনজনক হেৰুৱাই চাৰিদিনে হিয়া ঢাকুৰি কান্দিছে 11গৰাকীৰ মৃতকৰ পৰিয়ালে। শোকস্তব্ধ বসাভৰলুৱাৰ গাঁৱত এতিয়া বিৰাজ কৰিছে কেৱল নিস্তব্ধতা। নিমাওমাও হৈ পৰিছে বিষ্ণং বসাভৰলুৱা প্ৰাথমিক বিদ্যালয়, কিয়নো ভয়ংকৰ দুৰ্ঘটনাটোত অকাল মৃত্যুক আঁকোৱালি লৈছিল বিদ্যালয়খনৰ চতুৰ্থ শ্ৰেণীৰ ছাত্ৰী নিহাৰিকা শইকীয়া। প্ৰত্যেকৰ ঘৰতে এইটো দুৰ্ঘটনাৰ মানে এটা এফেক্ট পৰি গৈছে, আৰু প্ৰত্যেকৰ ঘৰৰ পৰিয়ালৰ কোনোবা এজন নহয় কোনোবা এজন মানে এই দুৰ্ঘটনাত পতিত হৈছে, সেয়েহে ছাত্ৰ ছাত্ৰীসকল আহিব পৰা নাই। নিহাৰিকাৰ লগতে বিদ্যালয়কেইখনত অধ্যয়নৰত কেইবাগৰাকীও শিক্ষাৰ্থীৰ আত্মীয় হেৰাই গ'ল সেই কোলাদিত্যত। নিহাৰিকা শইকীয়া আমাৰ বিদ্যালয়ৰ এগৰাকী ছাত্ৰী আছিল, বৰ মানে ৰঙীয়াল ছাত্ৰী আছিল বুলি আমি ক'ম, কাৰণ তেখেতে মানে সকলো ক্ষেত্ৰতে আগবাঢ়ি গৈছিল আৰু আমাৰ মানে সকলোকে তেওঁ মানে সন্মান যিটো আমাক কৰিব লাগে, আমাৰ মানুহক কেনেকৈ আচাৰ ব্যৱহাৰ কৰিব লাগে সকলোবিলাক তেখেতৰ মানে আছিল পাহৰিব নোৱাৰা। আপোনজনক হেৰুৱাৰ বেদনাত এতিয়া শিক্ষাৰ্থীয়ে যেন পাহৰিছে বিদ্যালয়ৰ পথ। মৰিশালী সদৃশ নিস্তব্ধতাৰ মাজত কলা দিনটোৱে বাৰে বাৰে আৱেগিক কৰি তুলিছে বিদ্যালয়খনৰ প্ৰতিগৰাকী শিক্ষাগুৰুক। আমি কথাবিলাক কৈ আছোঁ মানে কিয় আমাৰ মনবোৰ অলপ মানে দুখবিলাক পাতল হওক বুলি আমি কথাবিলাক ক'বলৈ মানে ইচ্ছা কৰি আছোঁ। যিমানে কথা আমি পাতোঁ, যিমানে এনেকুৱা দুৰ্ঘটনাৰ বিষয়ে আমি আনৰ লগত কথা পাতিছোঁ, সিমানে আমাৰ মনবিলাক অলপ পাতল হৈছে যেন অনুভৱ হয়। নিমাওমাও হৈ পৰা বসাভৰলুৱা গাঁৱলৈ ঢপলিয়াই আহিছে আছুসহ বিভিন্ন দল সংগঠন তথা জনপ্ৰতিনিধি। সকলোৱে সান্ত্বনা দিছে ভয়ংকৰ দুৰ্ঘটনাত আপোনজনক হেৰুৱাই শোকত দহি থকা আত্মীয় পৰিয়ালক। কিন্তু মচিব জানো পাৰিব আপোনজনক হেৰুৱাৰ বেদনা। বসাভৰলুৱা গাঁৱৰ পৰা অনমোল যাদৱ, নিউজ 18, অসম নৰ্থ ইষ্ট। গোলাঘাটৰ বসাভৰলুৱাৰ পৰা ভাহি আহিছে উচুপনি। আপোনজনক হেৰুৱাৰ বেদনাই দহিছে বুকু। আজিও নিমাওমাও বিষ্ণং বসাভৰলুৱা প্ৰাথমিক বিদ্যালয়, দেৰগাঁও ট্ৰেজেডীৰ আজি চতুৰ্থটো দিন। ভয়ংকৰ দুৰ্ঘটনাত আপোনজনক হেৰুৱাই চাৰিদিনে হিয়া ঢাকুৰি কান্দিছে 11গৰাকীৰ মৃতকৰ পৰিয়ালে। শোকস্তব্ধ বসাভৰলুৱাৰ গাঁৱত এতিয়া বিৰাজ কৰিছে কেৱল নিস্তব্ধতা। নিমাওমাও হৈ পৰিছে বিষ্ণং বসাভৰলুৱা প্ৰাথমিক বিদ্যালয়, কিয়নো ভয়ংকৰ দুৰ্ঘটনাটোত অকাল মৃত্যুক আঁকোৱালি লৈছিল বিদ্যালয়খনৰ চতুৰ্থ শ্ৰেণীৰ ছাত্ৰী নিহাৰিকা শইকীয়া। প্ৰত্যেকৰ ঘৰতে এইটো দুৰ্ঘটনাৰ মানে এটা এফেক্ট পৰি গৈছে, আৰু প্ৰত্যেকৰ ঘৰৰ পৰিয়ালৰ কোনোবা এজন নহয় কোনোবা এজন মানে এই দুৰ্ঘটনাত পতিত হৈছে, সেয়েহে ছাত্ৰ ছাত্ৰীসকল আহিব পৰা নাই। নিহাৰিকাৰ লগতে বিদ্যালয়কেইখনত অধ্যয়নৰত কেইবাগৰাকীও শিক্ষাৰ্থীৰ আত্মীয় হেৰাই গ'ল সেই কোলাদিত্যত। নিহাৰিকা শইকীয়া আমাৰ বিদ্যালয়ৰ এগৰাকী ছাত্ৰী আছিল, বৰ মানে ৰঙীয়াল ছাত্ৰী আছিল বুলি আমি ক'ম, কাৰণ তেখেতে মানে সকলো ক্ষেত্ৰতে আগবাঢ়ি গৈছিল আৰু আমাৰ মানে সকলোকে তেওঁ মানে সন্মান যিটো আমাক কৰিব লাগে, আমাৰ মানুহক কেনেকৈ আচাৰ ব্যৱহাৰ কৰিব লাগে সকলোবিলাক তেখেতৰ মানে আছিল পাহৰিব নোৱাৰা। আপোনজনক হেৰুৱাৰ বেদনাত এতিয়া শিক্ষাৰ্থীয়ে যেন পাহৰিছে বিদ্যালয়ৰ পথ। মৰিশালী সদৃশ নিস্তব্ধতাৰ মাজত কলা দিনটোৱে বাৰে বাৰে আৱেগিক কৰি তুলিছে বিদ্যালয়খনৰ প্ৰতিগৰাকী শিক্ষাগুৰুক। আমি কথাবিলাক কৈ আছোঁ মানে কিয় আমাৰ মনবোৰ অলপ মানে দুখবিলাক পাতল হওক বুলি আমি কথাবিলাক ক'বলৈ মানে ইচ্ছা কৰি আছোঁ। যিমানে কথা আমি পাতোঁ, যিমানে এনেকুৱা দুৰ্ঘটনাৰ বিষয়ে আমি আনৰ লগত কথা পাতিছোঁ, সিমানে আমাৰ মনবিলাক অলপ পাতল হৈছে যেন অনুভৱ হয়। নিমাওমাও হৈ পৰা বসাভৰলুৱা গাঁৱলৈ ঢপলিয়াই আহিছে আছুসহ বিভিন্ন দল সংগঠন তথা জনপ্ৰতিনিধি। সকলোৱে সান্ত্বনা দিছে ভয়ংকৰ দুৰ্ঘটনাত আপোনজনক হেৰুৱাই শোকত দহি থকা আত্মীয় পৰিয়ালক। কিন্তু মচিব জানো পাৰিব আপোনজনক হেৰুৱাৰ বেদনা। বসাভৰলুৱা গাঁৱৰ পৰা অনমোল যাদৱ, নিউজ 18, অসম নৰ্থ ইষ্ট।